তো বর্তমান গৈ আছো ভেকচিন লব কারণে ডিউটির পরা উলাই কিনে ভেকচিন লব যাই আছো এটা বার স্ক্যাম হৈ গল স্ক্যাম মানে কি মোর আগতে করোনা পজিটিভ হৈছিল ন Hello guys, কি খবর কলরে আশা কৰিছো ভালে ভালে আছে তো ৰাতি পৰে টাইম হৈ আছে বৰ্তমান 6:28 উলাই গৈছিলো মানে আজি ভেকচিন লব যাই আছো আপোনাৰ যে গম পাইছে তো উলাই গৈছিলো ওপৰত উঠিছিলো মত মাস্ক খন নিব আছে মাস্ক খন নিলে আৰু হৈছে কাম এই মাস্ক খন আনছো না মাস্ক খন নিব পাৰিছো রাস্তাটার অবস্থা বেয়া হয়েছে তো দেখা আছে একদম অবস্থা বেয়া বরুণ বতর তো মজা করেছে কিন্তু দেই পুরা দাওর যা তো মাঝখান বহুত তাড়াতাড়ি হয়েছে মাঝখান দিয়ে আজকাল কত কামে না বটে ঘুরাই ঘুরাই বটে তো বর্তমান গেছো বেলতলালেকে পৰা যাম ভেটাপাৰা দুৰ্গা মন্দিৰ তো মানে যোৱা মাৰ্চৰ এপ্ৰিলৰ 9 তাৰিখে মই বুক কৰিছিলোঁ আৰোগ্য সেতুত তাৰপিছত বুক কৰোঁতে আপোনাৰ ডেট মিলাই মানে মিলাই তাৰপিছত যোৱা পালে দাদা এটাই লৈ আহিলে দাদাটো সুধিলোঁ কেনেকৈ কি কৰিলা তো তাৰপিছত দাদাই অলপ বুজাই দিলে দেখাই দিলে তো গৈ কিনে কালি বুক কৰিলোঁ আজি আৰু পাই গ'লোঁ ভেকচিনৰ ডেট তো যাই কিনে লৈ আহোঁ ভেটাপাৰালৈকে যাব লাগিব চাৰে 9টাতো 10:30লৈকে আছে টাইম 9:30টো লৈছোঁ শ্বিডিউল তথাপিতো অলপ সোনকালে ওলাই যাওক তো ভইচটো কেনেকুৱা আহিছে গম নাপাম কাৰণ অলপ ভইচ মানে চাউণ্ড বাহিৰৰ গাড়ীৰ আৱাজত পূৰা আহি আছে আৰু অলপ গানো বাজি আছে তো ভিডিঅ' বেছি ভিডিঅ' পাছত কৰিব নোৱাৰি তো সেইটো কাৰণে তো এতিয়া ফাৰ্ষ্ট গৈ আছোঁ বেলতলা তিনিআলিলৈকে তাতে যাওঁ তাৰ পৰা আৰু অলপ পিছত ওলাই যাম তো আহি পালোঁ বৰ্তমান বেলতলা তিনিআলি মানে মই ইয়াতে আহিছোঁ কাৰণ ইয়াতে মই জব কৰি আছোঁ তো আজিৰ দোকানখন খোলা নাই বৰ্তমান খুলিব অলপ কাম চাম কৰি তাৰপিছত 9:30ৰ পৰা আছে তো 9:30ৰ লগে লগে গুচি যাম ভেটাপাৰালৈকে তো এইখন হ'ল স্মাৰ্ট টি গৈ এখন মানে ছুপাৰ মাৰ্কেট টাইপ সৰু সুৰা গ্ৰচাৰী ষ্ট'ৰ আপোনাৰ অল এভৰিথিং কিটচেন এপ্লায়েঞ্চেছ গ্ৰচাৰী কচমেটিক্স আৰু এক্সেট্ৰা এক্সেট্ৰা আৰু বহুত কিবা কিবি পাব ইয়াতে নিউ কৰি খুলিছে আগতে আপোনাৰ উলুবাৰীত আছিল তাৰপিছত ইয়াতে ট্ৰান্সফাৰ হৈছে বেলতলা তিনিআলিত আপোনালোকে আহি কিনে এবাৰ চাব পাৰে যোনে যোনে বেলতলাৰ ওচৰে পাজৰে থাকে তো গোটেইখিনি বস্তু পাব মানে বেলেগ বেলেগ জেগাত যাই থাকিব বাথৰুম ক্লিনাৰ হওক বাথৰুমৰ ইউজত হওক কিটচেনৰ ইউজত হওক বা হোম ইউজৰ কাৰণে হওক বাচন বৰ্তন গ্ৰচাৰিজ চাউল দালি চব পাব আৰু গোটেই মাহানে পাব মানে এটা জেগাত সোমালে আৰু গোটেই বস্তু পাই গ'লা তো আহি কিনে চাব এবাৰ তো ভিতৰত দোকানখন খোলাৰ পিছত চাবি আহিব নাই খুলি খুলি কিনে তাৰপিছত দেখাই আছোঁ ভিতৰত কি কি পায় এবাৰ তো ষ্ট'ৰ অ'পেন হৈ গ'ল এবাৰ ভিতৰত আপোনাৰ গোটেইখিনি দেখাই আছোঁ তাৰপিছত কৈ আছে কেনেকুৱা ছিষ্টেম হোম ডেলিভাৰী ছিষ্টেম আছে হোম ডেলিভাৰী ছিষ্টেমটো কেনেকুৱা এটা পৰিছে গোটেইখিনি জনাই আছোঁ
কেইটামান গৰু আছে ভেকচিন ল'ব কাৰণে ডিউটিৰ পৰা ওলাই কিনে ভেকচিন ল'ব যাই আছো হেতাবাৰালৈকে হেতাবাৰা দুৰ্গা মন্দিৰত ভেকচিন দিব তো তাৰে লৈকে যাওঁ বৰষুণটো বেটামত দিছে মই আছো বৰষুণটো দিলেই হৈছে আৰু যা ভাই তহঁতে যা মোৰ মাস্কখন ঢিলা হৈ গৈছে পুৰা তেনেকে আগত যাই লাহে লাহে ভিডিঅ' কৰি যাই আছো চাই থাকক আহি পালোঁ ভেটাপাৰা দুৰ্গা মন্দিৰ ভাগ্য ভাল এতিয়া বেছি লাইন নাই মানে মানুহ নাই বৰ্তমানৰ কাৰণে 9:30 আছে বুকিংটো তো 9:30ৰ পৰা যদি বেছি মানুহ নহয় তেতিয়াহ'লে ইয়াতে বুকিং হৈ যাব ইয়াতে জলদি হৈ যাব আৰু জলদি হয় আৰু ডিউটিতে যাব লাগিব তো অলপ সময় ৰখোঁ ইয়াতে উঠি কিনে তো ভেটাপাৰা দুৰ্গা মন্দিৰত আহি বৰ্তমান ৰখি আছোঁ আৰু কিমান টাইম বাৰু লাগে 9:30ৰ পৰা টাইম আছে এতিয়া বৰ্তমান হৈ আছে 8:40 আৰু অলপ সময় ৰখিব লাগিব অহা নাই এতিয়ালৈকে কোনো বৰ্তমান মই আছোঁ 18জন মানুহ আছে ৰখি আছোঁ কিমান বা দেৰি হয় চাওঁ কিছুমানে কৈ আছে ভেকচিন ল'লে গা বেয়া লাগে গা বেয়া লগাটো এইটো বাৰু হয়ে কাৰণ ভেকচিন ল'লে অলপ গা বেয়া লাগে কিন্তু কাৰণ ইনডাইৰেক্টলি এইটো কৰোণা ভাইৰাছৰ যোনটো পজিটিভ সেইটোৱে আপোনাৰ গাটো মাৰি দিয়ে তো সেইটো কাৰণে কৈ বেমাৰ অলপ জ্বৰ কিছুমানৰ জ্বৰ গাৰ বিষ সেনেকুৱা টাইপৰ দেখা দিয়ে প্ৰভাৱ দেখা দিয়ে তো সেইটো ভয় কৰিব লগা একো নহয় আৰু কিছুমানৰ ইফেক্ট কৰে বহুত এনেকুৱা শুনিছোঁ ভেকচিন ল'লে অলপ গা বেয়া লাগে বা কিছুমান ঢুকাইছেও এনেকুৱা শুনিছোঁ মানে বেলেগ একো ভয় কৰিবলগীয়া কথা নাথাকে তো ভেকচিনটো লোৱাৰ কাৰণে আমাৰ নিজৰ কাৰণে ভাল আৰু আৰু আপোনাৰ যোনটো মই আপোনাৰ নতুন ছুপাৰ মাৰ্কেটখন খুলিছে বেলতলা তিনিআলি মানে মই জব কৰিছোঁ সেইটো আপোনাৰ হোম ডেলিভাৰী অপশ্যনো আছে হোম ডেলিভাৰীটো অপশ্যনটো আপোনাৰ এনেকুৱা টাইপৰ মানে যদি 500ৰ ওপৰ এবভ 500ৰ এবভ যদি শ্বপিং কৰে তেতিয়াহ'লে ফ্ৰী হোম ডেলিভাৰী থাকে আৰু আপোনাৰ হোম ডেলিভাৰী যোনটো আপোনাৰ নম্বৰ আছে সেইটো আপোনাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব যদি কাৰোবাৰ কিবা বস্তুৰ প্ৰয়োজন হয় বা লাগে তেতিয়াহ'লে ফোন কৰি দিব সেইটো নম্বৰত ঘৰত যে আপোনালোকৰ এড্ৰেছটো দি দিব ফোন কৰে যি যি বস্তু লাগে কৈ দিব আপোনাৰ যি যি বস্তু লাগে ঘৰত পাই যাব আৰু যদি ওচৰতে হয় বেলতলা বেৰাই চাব পাৰে ভাল ভাল কালেকশ্যন আছে ভাল কালেকশ্যন মানে গোটেইখিনি বস্তু পায়ে যাব বেছিভাগ বস্তু আপোনাৰ যি যি বস্তু মানে এইবিলাক লাহে লাহে আহি আছে তো বাকী সেইখিনি কথা ক'লোঁ কি আৰু কি বাৰু ভেকচিনৰ কাৰণে ৱেইট কৰিম আৰু কি আছে স্কেম হৈ গ'ল স্কেম মানে কি মোৰ আগতে কৰোণা পজিটিভ হৈছিল ন তো এইটো কাৰণে মানে ক'লোঁ কথাটো তো মানে কৰোণা পজিটিভ হোৱাৰ পিছত 3 মাহলৈকে ভেকচিন ল'ব নোৱাৰে মানে সেইটো অলপ নিজৰ স্বাস্থ্যৰ কাৰণে বেয়া তাতে সুধিলোঁ সোধাৰ পিছত কৈছে তো 3 মাহ হোৱা নাই যিহেতু তো ৰিস্ক নলওঁ আৰু বেছি কৰোণা ঠিক হোৱা 1 মাহ হৈছে মাত্ৰ তো 3 মান্থৰ পিছত ল'ব দিছে ভেকচিন কি কৰিম আৰু এতিয়া ৰাতিপুৱা ৰাতিপুৱা এনেই এতিয়া বৰষুণত ভিজি ভিজি যাব লাগিব টিপ টিপ বরসা পানি পানি সাইকেল চলাই ইস সজ্জন কো ক্যা তকলিফ হ্যা ভাই ক্যা তকলিফ হ্যা ইনকো কি গালু এই ক্যা রা তো হিলি আছে সাগে কারণ স্টেবিলিটি ইমান নাই নর্মাল মোবাইল দিয়ে ভিডিও বানাইছো মোবাইল এটা লব লাগিব পিছর লৈকে চাও কেতিয়া লৈকে প্ল্যান হয় লব পারা লম লম বলে হয়ে গেছে কিন্তু হয়ে নাহে হয়ে নাহে হয়ে নাহে কাদু চকুতে গান চান গাব নোৱাৰা বেকাৰ গায়কটোৰে বদনাম হ'ব গান গাই থাকি আই এম নট ইণ্টাৰেষ্টেড আই এম নট ইণ্টাৰেষ্টেড ইয়াৰ মুঝে শুননাই নহীঁ হে এতিয়া আপোনাৰ এড্ৰেছটো দেখাই দিছোঁ বেলতলা তিনিআলি চাইডৰ পৰা আহিলে আপুনি চিধাই গৈ থাকিলে হ'ল চিধাই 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 পূৰা চিধাই বেছি চিধাই নাযাব বেছি আগত গুচি যাব ৰাস্তাটো দেখাই দিব লাগে কোনখিনিত আছে অ' ভাই ৰ মোক যাবা দি এখন হাতেদি চলাই আছোঁ ভাই বেলতলা তিনিআলিৰ পৰা বেছি মানে 100 মিটাৰমান আহিলে হ'ল
অমৰনাথ শিৱ মন্দিৰ পথ এইটো আপোনাৰ চাইডতে আছে স্মাৰ্ট পিক বুলি ছুপাৰ মাৰ্কেট বৰ ডাঙৰ বৰ্ড এখন লিখাই আছে তো এতিয়া বৰ্তমান আছোঁ উলুবাৰী মানে আগত যোনখন ষ্ট'ৰ আছিল তাতে গোলজিমৰ তলত বিবৰা কলেজৰ ফ্ৰণ্টতে তাতে আহিছোঁ কিবা অলপ বস্তু কাম আছিল তো তাৰ কাৰণে এতিয়া আহিব লগা হ'ল এনেই 12 বজাত ছুটি হৈ যায় কিন্তু আজি অলপ টাইম লাগি গ'ল কিবা এটা কাম আছে মানে সেইটো কাৰণে তো বাকি ভিডিওটো কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব মানে এনে নৰ্মেল চাই শ্বৰ্ট চাই এটা ভিডিঅ' আছিল ভাবিছিলোঁ ভেকচিন লৈ কিনে মোৰ নিজৰ অনুভৱটো কম কিন্তু ভেকচিন লোৱাই নহ'ল কি কৰোঁ এতিয়া ভেকচিন যদি লোৱাই নহ'ল অনুভৱটো কি কেন কম সেইটো কাৰণে আৰু কি কৰোঁ ভিডিঅ'টো এটেন কৰি দিয়ক বাকী আৰু ভিডিঅ' পাব লাহে লাহে কাৰণ এইকেইদিন অলপ কেনেকুৱা বিজি টাইমত ভিডিঅ' বনাবৰ টাইম নহয় এডিট কৰাৰ টাইম লাগে আৰু তো এনেকৈ যদি পাৰোঁ উইকত 2-3টা ভিডিঅ' যিমান পাৰোঁ দিব ট্ৰাই কৰিম আগতেতো দিছিলোঁ উইকত 2-3টা কৰি আহিছিলে মেক্সিমাম ফাৰ্ষ্ট ফাৰ্ষ্ট কৰোঁতে তো এতিয়া লাহে লাহে আৰু বন্ধ হৈ গৈছে মানে টাইমেই নিমিলে কি কৰিম আৰু সেইপিনে ডিউটি ইপিনে ঘৰ আৰু বহুত সমস্যা তো আজি কাৰণে ভিডিঅ'টো ইমানে দেখা কৰোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট এটা কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটোত নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব বটনৰ কাষত থকা বেল আইকনটো টিপি দিব যাতে ভিডিঅ' আপলোড দিয়াৰ লগে লগে পোনপ্ৰথমতে আপোনালোকৰ তাত ন'টিফিকেশ্যন গুচি যায় তো ঠিক আছে আৰু বেলেগ দিনা লগ পাম না কি কয় তো বাই বাই টাটা গুড নাইট ৰাতি চাই আছে যদি গুড নাইট আৰু ৰাতিপুৱা চাই আছে যদি গুড মৰ্ণিং তো ভিডিঅ'টো আজি কেই তাৰিখ আছে আপোনাৰ আজি তাৰিখ আছে 12 তাৰিখ তো আপোনালোকে 13 তাৰিখে মৰ্ণিং ভিডিঅ'টো চাব পাব আৰু মৰ্ণিং আপলোড দিম ভিডিঅ'টো তো ৰাতিপুৱা পাই যাব তো আজি কাৰণে ইমান কৰোঁ নেক্সট ভিডিঅ' লগ পাম টিল দেন বাই বাই